হয় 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 হয়
Oi. হয় গুরু আসন না হয় ওপর হয় হয় সেবাখন হয় এইবোৰ এইবোৰ কি হয় শৰাই শৰাই খন হয় কোনখন ও সৰু মুখা এইখন অ এইটো অকণমান সৰু সৰু ল'ৰাবে পিন্ধিব পৰাকে সজাই থব লাগে হয় এইটোৱে ফাউণ্ডেশ্যন হয় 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 বুজিলে মনৰ কথা বুলি লিখি ৰাখিছিলো মনৰ কথা থাকে যে সংক্ষিপ্তকে তাৰপিছত এজনে পেপাৰ মানুহে মিডিয়াই বাতৰি লিখি পেলাই কৈয়ে দিলে যে তেখেতে বাণীও প্ৰচাৰ কৰিছে আচলতে আমি বাণী প্ৰচাৰ কৰিব পৰা মানুহ নহওঁ কিন্তু অন্তৰৰ কথা আপোনাক কৈছো যে সেই বাণীকেইটা হ'ল দক্ষতা অনুসৰি সকলো ভাষাই ব্যৱহাৰ কৰক কিন্তু কেন্দ্ৰত মাতৃভাষা লিখিব লাগিব থাকিব লাগিব সেইটোকে মই ইংৰাজীলৈ অনুবাদ কৰি ইংৰাজীত আকৌ মই একেবাৰে কেঁচা আপুনিতো জানে এজ ইয়'ৰ এবিলিটি ইউ শ্বুড আৰ্ণ এভৰি লেংগুৱেজ বাট ইন দ্য মিডল should be a mother language. হয় কব এনেমলি ৰাখি বৰ ধুনীয়া বৰ ধুনীয়া আৰু ইয়া চাৰ্টিফিকেট অফ পাৰ্টিচিপেচন হেৰি নৰ্থ ইষ্ট ইউথ ফেষ্টিভেল এখন হৈছিল আমাৰ গৰমত হয় এটা অংশগ্ৰহণ কৰাৰ কাৰণে দিছিলে আৰু হয় হয় আৰু ইয়া খৰাহি বনাই থৈছে নেকি অঁ এইটো খৰাহি বাৰ্চাৰ বনোৱা নাই বনাব লাগে মা আৰু বোলে হয় হয় বৰ ধুনীয়া এইটো এইটো অলপ বেলেগ ধৰণৰ খৰাহি দেখিছো বহুত ধন্যবাদ দেই বহুত ধন্যবাদ হয় বহুত ডাঙৰ কথা আধ্যাত্মিক যুৱ সন্মিলনতাই বিজ্ঞানৰ পৰা ধৰি লৈ সমাজক কেনেকে নিয়ন্ত্ৰণ কৰে হয় হয় একদম বৰ ডাঙৰ অতি অতি তত্ত্বগধুৰ অতি তত্ত্বগধুৰ অতি তত্ত্বগধুৰ আৰু সত্ৰাধিকাৰে নিজে ভাষণ দিয়ে হয় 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 বুজিলো পাইছো তেখেতক হয় হয় বৰ ধুনীয়া হয় হয় বহুত ধন্যবাদ থাকিল বিশিষ্ট বাঁহৰ আৰু হস্তশিল্পী বুলি বহাগ বিহুত সেই সম্বৰ্ধনা পত্ৰ হয় ডাঙৰ